মহিহাটৰ লাইলুৰিস্থিত বিদ্যুৎ কেভিক উপকেন্দ্ৰৰ উত্তপ্ত পৰিস্থিতি। বিদ্যুৎ কৰ্তনক লৈ এদল উত্তেজিত ৰাইজে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে লাইলুৰিস্থিত আমবাগান 33/11 কেভি উপকেন্দ্ৰত। ৰাইজক অনিয়মীয়া বিদ্যুৎ যোগান ধৰাত প্ৰচণ্ড গৰমত অতিষ্ঠ হৈ ৰাজ্যে সাব্যস্ত কৰে নিশাৰ ভাগতে প্ৰতিবাদ। আনফালে ৰাইজে বিদ্যুৎ উপকেন্দ্ৰত অনাদায় প্ৰৱেশ কৰি কৰ্মচাৰীসকলক শাৰীৰিকভাৱে অপদস্থ কৰাৰো অভিযোগ উত্থাপিত হয়। প্ৰৱেশ দুৱাৰৰ তলা ভাঙি ভিতৰত প্ৰৱেশ কৰে উত্তেজিত ৰাইজে। বিদ্যুৎ কৰ্তন কৰা অঞ্চলসমূহত বিদ্যুতৰ তাঁৰ ছিঙিছে, আন ক'ৰবাত জুই জ্বলি বেয়া হৈ পৰিছে, যাৰ বাবে বিদ্যুৎ কৰ্তন কৰি অব্যাহত ৰখা হৈছিল মেৰামতিৰ কাম। এই মন্তব্য উপকেন্দ্ৰৰ বিষয়া কৰ্মচাৰী। ঘটনাস্থলীত নিশাৰ ভিতৰতে আমবাগান আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে। আমাৰ চিঙিমাৰি শালপাৰা দুটা গাঁও অন্তৰ্গত, ইয়াত আমাৰ কণ্ট্ৰল ৰুমটো লাইলৰিত পৰিছে। লাইলৰিত কণ্ট্ৰল ৰুমখন আছে। ইয়াত আমি 24 ঘণ্টাৰ ভিতৰত 1 ঘণ্টা লাইন পাওঁ। ইয়াৰ বাহিৰে আমি লাইন নাপাওঁ। আমাক বহুত দিগদাৰ দি আছে। আমাৰ ল'ৰা ছোৱালীবিলাকে লিখা পঢ়া কৰিব পৰা নাই। ইমান গৰমৰ ভিতৰত আমি সহ্য কৰি, বহুত গৰম আমি সহ্য কৰি আছোঁ। কণ্ট্ৰল ৰুমত ল'ৰাবিলাকক এতিয়া আমি আহি চালোঁ, তেওঁলোকে লুডু খেলি আছে, আমাৰ লাইন কাটি দি পেলাই। আমাৰ এনেকুৱা সমস্যা হৈছে, আমাৰ ৰাইজৰ বিৰাট সমস্যা হৈছে। শালপাৰা চিঙিমাৰী আমি লাইন একেবাৰে নাপাওঁ। কিয় আমি নাপাওঁ? হা, আমি আমি ফোন মাৰিলে ফোন ৰিচিভ নকৰে, চুইচ অফ থাকে, মোবাইল চুইচ অফ কৰি থৈ দিয়ে। গতিকে আমি আমাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি অনুৰোধ জনাইছোঁ, লাইলৰ যিখন কণ্ট্ৰল ৰুম, এই কণ্ট্ৰল ৰুমৰ বিহিত ব্যৱস্থা তদন্ত ল'বৰ কাৰণে আমি আমাৰ মুখ্যমন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আমি তাইলৈ অনুৰোধ জনাইছোঁ। আমি শালপাৰা চিঙিমাৰী আমি বহুত কষ্টত ভুগি আছোঁ, আমি লাইন নাপাওঁ। আমাৰ ল'ৰা ছোৱালীবিলাক লিখা পঢ়া কৰাত বিৰাট অসুবিধা হৈছে। ইমান গৰমৰ ভিতৰত আমি আমি সহ্য কৰিব পৰা নাই। গতিকে আপোনাৰ 24 ঘণ্টাৰ ভিতৰত 2 ঘণ্টা বা 1 ঘণ্টা আমি লাইন পাওঁ। ল'ৰাবিলাকে ইয়াত আছে কণ্ট্ৰল ৰুমত, এটা ওলাই নাহিল। তেওঁলোকে আমি আমি চাই দেখা পালোঁ, তেওঁলোকে লুডু খেলি আছে, আমাৰ লাইন কাটি পেলাই। কিয় আমাৰ লাইন কাটিব? আমি বিদ্যুৎ বিল দি আছোঁ, নিয়মিতভাৱে বিদ্যুৎ বিল দি আছোঁ আমি। আমাৰ বিল বাকী নাই, আমাৰ ৰুটে দিয়া, আমাৰ ৰুটে দিয়া সকলো মানুহৰ বিদ্যুৎ বিল অ'কে আছে। আৰু আমাৰ সমস্যাও এটা আছে, তেওঁলোকে লাইন চাফা নকৰে। আমি এই চাফা বিলবিলাকো আমি ইয়াত হেৰি দি আছোঁ আমি। ইমান আমি কিয় লাইন নাপাওঁ? এই কণ্ট্ৰল ৰুম লাইন যে কণ্ট্ৰল ৰুম কৰে, আমাৰ বিৰাট অসুবিধা দিছে। সেইকাৰণে আমি কৰ্জোৰ অনুৰোধ জনাইছোঁ হিমন্ত বিশ্ব, আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি টাঙি অনুৰোধ জনাইছোঁ, আপুনি আমাৰ লাইলৰ যিটো কণ্ট্ৰল ৰুম, এই ৰুমখনৰ বিহেদ ব্যৱস্থাক আপুনি কৰি দিয়ে যেন। ধন্যবাদ। প্ৰায় 12:10-15 থাকোঁতে তেনেকুৱা সময়ত আমাৰ ব্লক বুকত লিখা আছে, আমাৰ ইঞ্জিনিয়াৰ ছাৰ আহিছিলে নগাঁৱৰ পৰা MTR, তেওঁলোকে আহি পেলাই আপোনাৰ কাৰ্মাৰি ফিডাৰটো শ্বাটডাউনত দিবলৈ দিলে। আৰু শ্বাটডাউনত দিয়াৰ পিছত তেওঁলোকে ভিতৰৰ আপোনাৰ বেকাৰ কাম কৰিলে, কৰাৰ কাৰণে কণ্টিনিউ কাম চলি থাকিলে আপোনাৰ সন্ধিয়া প্ৰায় 7:30 বজাত আছিলে ইয়াত লাইনটো দিয়া হৈছিলে ফাৰ্ষ্ট টাইম। আপোনাৰ সিমানখিনি সময় বন্ধ আছিলে, কাৰণ বেকাৰ খুলি পেলাই গোটেইখিনি কাম কৰি আছিলে। যিহেতু কেইদিনমানৰ আগতে এবাৰ তাঁৰ ছিঙি থাকোঁতেও আমাৰ ইয়াত মানে একো ফল তাহা নাছিলে, গতিকে এক্সিডেণ্ট হ'বলৈ গৈ পেলাই কথমপি ৰক্ষা পৰা হ'ল। সেইটো কাৰণে তেওঁলোকে সেই বস্তুটো সবিশেষ চাই থাকোঁতে সময় লাগিলে, গোটেই দিনটো লাগি গ'ল প্ৰায়। সেইটো কাৰণে প্ৰায় পাব্লিকে আহি লৈ আমাৰ ইয়াত প্ৰায় 6:00 বজাত, 6:30-7 বজাত তেনেকুৱা সময়ত আহি আমাক গেটৰ বাহিৰৰ পৰা, যিহেতু তলা মৰা আছিলে, গেটৰ বাহিৰৰ পৰা হাল্লা কৰিবলৈ আৰম্ভ কৰিলে। লাহে লাহে মানুহ বাঢ়িলে, প্ৰায় 200-300 মানুহ হৈ গ'ল। আৰু আহি লৈ তেওঁলোকে গেটৰ তলা চলা ভাঙি ভিতৰত সোমাই মানুহ কলা চলা, আমাৰ কলাৰ ধৰিছে,
আমাকে দুখাৰক কৈ গুটেখিনি বস্তু আমাৰ ওপৰ জাপি দিব বিচাৰে লাইন দিবলৈ কয় আমি তো পটককে দিব নোৱাৰো কাৰণ লাইন চলি থকা অৱস্থাত বা কাটি থোৱা অৱস্থাত কোনোবা এজনে কাম কৰি থাকে তেওঁলোকৰ কথাত আমি দি দিলে তেওঁ এজনটো মৃত্যু হ'ব গতিকে আমি সেইখিনি বস্তু চালি যাই চাই দিবলগীয়া হয় এই হিচাপত তেওঁলোকৰ লগত সেইখিনি কথা পাতিবলৈ যাওঁতে তেওঁলোকক কলাউট ধৰিছে গেট চেট ভাঙি দিছে ভিতৰত আহি অৱদামী কৰিছে যিহেতু আজি এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল হয় দেখিবলৈ পোৱা গৈছে আম্বাগান আৰক্ষী আহি উপস্থিত হৈছে এজাহাৰ দাখিল কৰিছে আপোনালোকে আমবাগান কন্ট্ৰল ৰুম বুলি কয় অৱস্থিত আছে আপোনাৰ লাইলৰি আপোনালোকৰ ইয়াত কিবা ক্ষতি হৈছে নেকি আমাৰ ইয়াত ক্ষতি হৈছে আমাৰ গেটখনৰ তলা শিকলি ভাঙি দিছে সেইটোৱে ক্ষতি আৰু ভিতৰৰ বিস্তৰ বেলেগ একো ক্ষতি সাধন হোৱা নাই কিন্তু বস্তু বস্তু পেলাইছে কৰিছে আমাৰ কলাৰত ধৰিছে মানে তেওঁলোকে কি অভিযোগ কি কাৰণত বিদ্যুৎ কৰ্তন হৈ আছে সেইটো নোসোধাকে আপোনালোকৰ আপোনাক সোধা নাইকিয়া যে কাটিছে তেওঁলোকৰ মানে মনোভাৱটো যে কাৰণটো জানিবলৈ অহা নাই তেওঁলোকে মানে অপদস্থ কৰিবলৈ অহা নিচিনা হৈছে কথাটো গতিকে তেওঁলোকে কাৰণটোৰ কথা সোধা নাই আমি গোটেইখিনি কৈছোঁ সবিশেষ লিখা আছে আপোনালোকে চাই লওক আমাৰ গাত যদি ভুল আছে তেতিয়াহ'লে আপোনালোকে আমাক কওক বাকী কি কাৰণে কাটা হৈছে তেওঁলোকে শুনিব বিচৰা নাই বস্তু ভাঙিব আহিছে ভিতৰত সোমাই আমাক অপদস্থ কৰিছে শাৰীৰিকভাৱে আৰু বাকী কথোপকথনেৰে চাইডটো কাটা আছে উজ্জ্বল দা লাইনমেন তেখেতে আপোনাৰ কাম কৰিবলৈ কাৰণে ডেৰ ঘণ্টা সময় প্ৰায় লাইনটো শ্বাট ডাউন ললে তাৰপিছত লাইনটো দিয়া হ'ল কাৱৈমাৰীটো কাৰেণ্ট নাই গোটেই দিনটো চাৰে এঘাৰটা বজাৰ পৰা কাৱৈমাৰীটো চাৰে এঘাৰটা বজাৰ পৰা লাইন নাই আজি গোটেই দিনটোৰ ভিতৰত আপোনাৰ এম টি আৰ আহিছিলে আমাৰ ইয়াত কাম কৰি আছিলে আজি দিনটোৰ ভিতৰত আপোনাৰ ইয়াতে কাম কৰি আছিলে এম টি আৰ আহিছিলে বহীত লিখা আছে গোটেইখিনি গতিকে তেওঁলোকে কাম কৰি পেলাই সন্ধিয়া প্ৰায় 7টামান বজাত বহীত লিখা আছে সেইটো সময়ত তেওঁলোকে লাইনটো ৰিটাৰ্ণ দিছে সেইটো সময়ত আমি লাইন দিছোঁ তাৰপিছত হয় হয় লাইন দিছোঁ সেইটো সময়ত দিছোঁ আমাৰ দায়িত্বত নাথাকে ধৰি লওক আমি কাটো দিওঁ বা ওপৰৰ মহলৰ মানুহখিনিয়ে আমাৰ ছাৰসকলে তেওঁলোকে কৰে নাই নাই আমাক একো চামগুৰিৰ পৰা মফিদুল হকৰ ৰিপৰ্ট টি এন এল নিউজ।